ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে অসম চৰকাৰক নিৰ্দেশ দিছিলে যে অসমৰ মাজেদি যি অবৈধ বাৰ্মিজ বা ম্যানমাৰৰ চুপাৰী পাৰ হৈ যায় বা ইণ্ডোনেছিয়াৰ চুপাৰী পাৰ হৈ যায় এই চুপাৰীৰ কাৰবাৰটো বন্ধ কৰিব লাগে এইকাৰণে দিছিলে যে চুপাৰীৰ মাজত চুপাৰীটো যিহেতু ইণ্টাৰনেশ্যনেল বস্তু এটা আৰু যিহেতু সেইটোত ভাৰত চৰকাৰৰ লগত ম্যানমাৰ বা বাৰ্মা চৰকাৰৰ চুপাৰীক লৈ কোনো চুক্তি নাই গতিকে অসমলৈ বা ভাৰতলৈ চুপাৰী আহিবই নোৱাৰে সেইকাৰণে কি কৰে কাষ্টমে মানে কাষ্টম ডিউটি ল'ব নোৱাৰে ছুপাৰীৰ ওপৰত কাষ্টম ডিউটি ল'ব নোৱাৰাৰ কাৰণে কি হয় ইণ্টাৰনেশ্যনেল চেকিংটো নহয় চুপাৰী সেইকাৰণে চুপাৰীত যিহেতু ইণ্টাৰনেশ্যনেল চেকিং নহয় একদম ডাইৰেক্টলি ম্যানমাৰৰ পৰা ডাইৰেক্টলি মণিপুৰৰ মাজেদি বা মিজোৰামৰ মাজেদি যিহেতু আমাৰ ইয়ালৈ সোমাই আহে নৰ্থ ইষ্টলৈ সোমাই আহে গতিকে সেই চুপাৰীৰ মাজতে ড্ৰাগছ আহে অবৈধ ড্ৰাগছ আৰু চুপাৰীৰ মাজতে এ কে ফৰ্টি চেভেন বা অন্যান্য মাৰাণাস্ত্ৰ আহে সেইকাৰণে কেন্দ্ৰীয় চৰকাৰে নিৰ্দেশ দিছিলে যে চুপাৰীটো কোনোপধ্যে আহিবলৈ দিব নালাগে কাৰণ চুপাৰীৰ মাজেদি যি ড্ৰাগছ আহে চুপাৰীৰ মাজেদি যি বন্দুক বাৰুদ আহে বোমা আহে এ কে ফৰ্টি চেভেন আহে এইটোৱে গোটেই ভাৰতবৰ্ষৰ সাৰ্বভৌমত্বৰ কাৰণে ই এটা অত্যন্ত ভয়ংকৰ ঘটনা কিন্তু তাৰ পাছতো অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নামৰ মানুহজনে এতিয়ালৈকে সম্পূৰ্ণৰূপে অসমত চুপাৰী বন্ধ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা নাই অসমত প্ৰত্যেক দিনাই চুপাৰীৰ গাড়ী এতিয়াও ধৰি আছে অবৈধ চুপাৰীৰ গাড়ী ধৰি আছে আৰু আমি সকলোৱে জানো যে এই কামটো মহন্ত নামৰ এজন চিণ্ডিকেট মাষ্টৰে এই কামটো কৰাই আছে অসমৰ যিটো নেশ্যনেল হাইৱে আছে এই নেশ্যনেল হাইৱেটো পাৰ কৰি দিয়াৰ দায়িত্বটো হৰেণ মহন্ত নামৰ এজন চুপাৰী মাষ্টৰে এই কামটো লৈ আছে এনে কোনো টিভি কোনো বাতৰি কাগজে হৰেণ মহন্তৰ নামটো নলয় আৰু হৰেণ মহন্তক যে এজন মন্ত্ৰী বা মন্ত্ৰীৰ কেইজনমান মন্ত্ৰীয়ে বা অসমৰ মুখ্যমন্ত্ৰীৰ অফিচৰ পৰাই যে চাপৰ্ট দি আছে এই কথাটো কোনেও নকয় অৰ্থাৎ অসমৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা আৰু কেইজনমান মন্ত্ৰীৰ তত্বাৱধানত অসমত আজিৰ দিনটোতো ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীয়ে বন্ধ কৰি দিয়া চুপাৰী চিণ্ডিকেট আজিৰ দিনটোতো চলি আছে আৰু চুপাৰীৰ ভিতৰত এতিয়াও ড্ৰাগছ আনি থকা হৈছে চুপাৰীৰ ভিতৰত এতিয়াও এ কে ফৰ্টি চেভেন এ কে ফিফটি ছিক্স আৰু অন্যান্য বোমা বাৰুত আনি থকা হৈছে আৰু চুপাৰীৰ টৰকাৰে এতিয়াও অসমৰ আৰু উত্তৰ পূৰ্বাঞ্চলৰ উগ্ৰপন্থী সংগঠনে এতিয়াও সশস্ত্ৰ সংগঠনে এতিয়াও পইচা পাই আছে গতিকে মই ভাবোঁ যে ভাৰতৰ সাৰ্বভৌমত্বৰ কাৰণে চুপাৰীয়ে এই কাৰবাৰটো এটা ভয়ংকৰ ঘটনা এন ডি সরকারে ইতিমধ্যে এই কথা কৈছে কিন্তু অসমৰ বিজেপি চৰকাৰে পয়সার লোভত টকাৰ লোভত দুই নম্বৰী টকাৰ লোভত এখন এখন ট্রাকৰ পৰা ১২ লাখ টকাকে লৈ এখন এখন ট্রাকক ন্যাশনেল হাইৱে পার কৰি দিয়ার দায়িত্ব লয় হরেন মহন্ত নামৰ সিন্ডিকেট মাস্টারজন আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন এপ